নমস্কাৰ, এই মুহূৰ্ত জনাইছো ৰাজ্যৰ ছাত্ৰ ছাত্ৰীৰ লগতে অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণক এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে মেট্ৰিক হাই ছেকেণ্ডেৰীলৈ আহি পৰিছে এটা ডাঙৰ খবৰ। এবাৰ ষষ্ঠমৰ পৰা দ্বাদশৰ শিক্ষকৰ অৰ্হতা হ'ব লাগিব স্নাতকোত্তৰ। এই মুহূৰ্তত জনাইছো এক খুবেই গুৰুত্বপূৰ্ণ খবৰ, ৰাজ্যত বলবৎ হোৱা ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে শিক্ষকসকলৰ ক্ষেত্ৰত কেতবোৰ কঠোৰ নীতি নিৰ্দেশনা আনিছে। এনে এক নীতি নিৰ্দেশনা অনুসৰি ষষ্ঠম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ শিক্ষকৰ প্ৰয়োজনীয় অৰ্হতা হ'ব লাগিব স্নাতকোত্তৰ। অৰ্থাৎ শিক্ষা বিভাগে নতুন শিক্ষা নীতি মৰ্মে ষষ্ঠম শ্ৰেণীৰ পৰা শিক্ষক হিচাপে কেৱল স্নাতকোত্তৰ উত্তীৰ্ণ প্ৰাৰ্থীকহে নিযুক্তি দিব। এই মুহূৰ্তত জনাইছো এক খুবই গুৰুত্বপূৰ্ণ খবৰ, উল্লেখযোগ্য যে অসমত চলিত শিক্ষাবৰ্ষৰ পৰা ৰাষ্ট্ৰীয় শিক্ষানীতি বলবৎ কৰাৰ বাবে কাম কাজ আৰম্ভ কৰিছে অসমৰ শিক্ষা বিভাগে। ইফালে নতুন শিক্ষানীতি অনুসৰি বিদ্যালয়ৰ শিক্ষাৰ আৰ্হি এক ফালে বিদ্যালয়ৰ শিক্ষাৰ আৰ্হি 1+2ৰ পৰিৱৰ্তে 5+3+3-4 কৰাৰ বাবে আৰম্ভৰ প্ৰস্তুতি। আৰু এনে কাৰ্যব্যৱস্থাৰ মাজতে শিক্ষা বিভাগে নতুন নীতি অনুযায়ী শিক্ষকসকলৰ ছাৰ্ভিচ ৰোলত কিছু সংশোধনী অনাৰ বাবে আৰম্ভ কৰিছে পৰ্যালোচনা। ইফালে এই পৰ্যালোচনাৰ অংশস্বৰূপে শিক্ষকৰ নামাকৰণ আৰু কৰ্তব্য অনা হ'ব সংশোধন। এই মুহূৰ্তত জনাইছো এক খুবই গুৰুত্বপূৰ্ণ খবৰ, শিক্ষা বিভাগৰ এক সূত্ৰ সদৰি কৰা অনুসৰি এই সংশোধনত মতে শিক্ষকসকলৰ প্ৰয়োজনীয় অৰ্হতা হ'ব স্নাতকোত্তৰ, আনহাতে বিলুপ্ত ঘটোৱা হ'ব স্নাতক শিক্ষকৰ পদ। এনেদৰে ষষ্ঠম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ পাঠদান কৰা শিক্ষকসকলৰ প্ৰয়োজনীয় অৰ্হতা হ'ব লাগিব স্নাতকোত্তৰ। আৰু এই শিক্ষকসকলক নতুনকৈ বিদ্যালয় শিক্ষক বা মাধ্যমিক বিদ্যালয় শিক্ষক হিচাপে নামাকৰণ কৰা হ'ব। আৰু সূত্ৰটোৱে প্ৰকাশ কৰা অনুসৰি নতুনকৈ নামাকৰণ কৰা শিক্ষকৰ নিযুক্তি মাধ্যমিক শিক্ষা মন্ত্ৰালয়ৰ অধীনত হ'ব। আৰু ষষ্ঠম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে শিক্ষকতা কৰিব লগা শিক্ষকসকলৰ বাবে এক অতিৰিক্ত গ্ৰেড বেতন ৰখাৰ ব্যৱস্থা শিক্ষা মন্ত্ৰালয়ে ৰাখিছে। যদি স্নাতকোত্তৰ শিক্ষকজন PhD ডিগ্ৰী থকা হয় তেন্তে শিক্ষকে গ্ৰেড পে হিচাপে ইনচেণ্টিভ পাব। আৰু সূত্ৰটো ইয়াকে স্পষ্ট কৰে যে বৰ্তমান শিক্ষকতা কৰি থকা শিক্ষকসকলৰ ক্ষেত্ৰত শিক্ষানীতিৰ এই নিয়ম প্ৰযোজ্য নহ'ব, কিন্তু এই শিক্ষকসকলৰ যদি কোনোবা স্নাতকোত্তৰ ডিগ্ৰী আছে তেন্তে শিক্ষানীতি অনুসৰি তেওঁলোকৰ গ্ৰেড পে বৃদ্ধি কৰা হ'ব।